নমস্কার, নিউজ 18 অসম নর্থ ইষ্টৰ বিশেষ অনুষ্ঠান সাইকেল নহয় টিলিঙালৈ মই সঞ্জীৱ লাহানে স্বাগতম জনাইছো। আজি মই উপস্থিত আছো লক্ষীমপুৰ জিলাৰ বিহপুৰীয়া সমষ্টিৰ বৰবালিত উপস্থিত আছো আৰু বৰবালিত সাধাৰণ ৰাইজৰ যিখিনি মতামত সেয়া পোনপটীয়াকৈ আমাৰ দৰ্শকসকলক জনোৱাৰ যত্ন কৰিম। আপোনাৰ ওচৰলৈ আহিছোঁ, ৰৈছে কেনে, ভালে আছেনে? ভালে। কেনেকুৱা পাইছে? এনেই খা খবৰ মানে দেশৰ খবৰ ইত্যাদি লয়নে কেতিয়াবা কেতিয়াবা? কেতিয়াবা টিভিতে দেখাহে। হয় নেকি? আচ্ছা কওকচোন, যে আপোনালোকৰ যি চৰকাৰখনে যিখিনি কাম কাজ কেনেকুৱা পাইছে, আপোনাৰ ভাষাৰে কি ক'ব, ভাল পাইছেনে? কিছু ছাইডত ভাল আছে, কিছু ছাইডত ভাল নহয়। কি কি বেয়া আছে কওকচোন, মই ধৰি দিম। বেয়া আছে মানে ধৰি লওক বিশেষকৈ এই দাম বৃদ্ধি, মূল্য বৃদ্ধি হয়, আৰু কোনো আতিগুৰি নোহোৱাকৈ কাম কিছুমান কৰি গৈ আছে। আতিগুৰি নোহোৱা কাম মানে কেনেকুৱাবিলাক, কোনবিলাক কাম আপোনালোকে বেয়া পাইছে? এই যিবিলাক কৰিম বুলি কৈ নকৰে। আমাৰ ইয়াত এতিয়া এই নামঘৰ কেতিয়াবাই পইচা দিয়াৰ কথা আছিলে, নিদিলে। আমি পইচা দিব বুলি ঘৰ চৰিয়া ভাঙি খুৱাই দিলোঁ, কিন্তু আজিলৈকে পইচাও নাই। বাৰু, মই আপোনাৰ ওচৰলৈ আহিছোঁ, কি ক'ব, কেনেকুৱা পাইছে? নমস্কাৰ নমস্কাৰ, কেনেকুৱা পাইছে চৰকাৰখনৰ কাম কাজ বা আপোনালোকৰ জনপ্ৰতিনিধি যিজন সেইজনৰ কাম কাজবিলাক কেনেকুৱা পাইছে? আচলতে কামবিলাকতো একেবাৰে নোহোৱা নহয়, কৰিছে সেইটো কথা, কিন্তু ৰাইজ সন্তুষ্ট হোৱা নাই। 40% কিবা এটা কৰি দেখুৱাইছে যিখিনি অফিচিয়েল। এতিয়া ধৰি লওক উজনি আৰু নামনিক যদি আমি ভাগ কৰি চাওঁ, যে উজনিত কিছু কাম হৈছে দেখিছোঁ আমি, বা নিউজে বা আমি মিডিয়াভাৱে সন্তুষ্ট হ'ব পৰা নাই, মই আচলতে সেইটো ক'ম। ভালে আছে চাগে? আছোঁ আছোঁ। এনেই চৰকাৰৰ খবৰ দেশৰ খবৰ কেতিয়াবা ৰাখেনে, কেনেকুৱা পাইছে? ভালেই পাইছোঁ। ভালেই পাইছে। আৰু কি কি ভাল পাইছে কওকচোন, কি কি ভাল কৰিছে চৰকাৰখনে? চৰকাৰে চব সুবিধা দিছে চবকে। হয়, মোকো দিছে বাৰু সুবিধা। আপুনি কি কি সুবিধা পাইছে? মই অৰুণোদয় পাইছোঁ। অৰুণোদয় পাইছে। আৰু তাৰপৰা আৰু চাউল ভাত চব পাইছোঁ। পাই আছে। ৰ'ব, আপোনাৰ ওচৰলৈকে আহিছোঁ, বাকী ভালে আছে? কথা এটা সুধিবলৈ আহিলোঁ, মানে চৰকাৰখন যে আছে এতিয়া বৰ্তমান যিখন চৰকাৰে কাম কাজবোৰ কৰি আছে, সেই কাম কাজবিলাকত আপুনি সুখী নে সন্তুষ্ট নে? সন্তুষ্ট মানে কি আৰু, ঘৰ দুৱাৰ দিম বুলি কৈ আজিলৈকে ঘৰ দুৱাৰেই নাই। কাগজ হেৰি চেৰি নিলে, একাউণ্ট কিবা কিবি নিলে, নি পেলাই পঞ্চায়তলৈ যাওঁ বোলে কিছুমানে ঘৰ বনাই দিছে, বনোৱা নাই। আমাৰ লিষ্টত কেতিয়াবা আজি দুবছৰ হ'ল লৈ যোৱা, কোনো খেলেই নাই, অৰুণোদয় নাই, কৃষকৰ নাই, পোৱালো নাহে। বহুতে পাইছোঁ বুলি কৈছে দেখোন, অৰুণোদয় পাইছে, চবে নাই পোৱা নহয়। আহি আহি মই এইবাৰ 1 নং মতীয়াত উপস্থিত হৈছোঁহি। ইয়াৰ আগত আমি বিহপুৰীয়া সমষ্টিৰ অন্তৰ্গত বৰবালি গাঁৱৰ যিসকল লোক আছে তেওঁলোকৰ মনৰ ভাৱ জানিবলৈ যত্ন কৰিলোঁ। এইবাৰ বিহপুৰীয়া সমষ্টিৰ অন্তৰ্গত মতীয়াৰ যিসকল লোক আছে, সাধাৰণ লোক, তেওঁলোকেনো কি কয় এই বিষয়টোত, সেয়া পোনপটীয়াকৈ জানিবলৈ যত্ন কৰিম। চাহকাপ খোৱাৰ সময় হ'ল চাগে, নহয় জানো? বাৰু মনতে কৰে, অলপ কথাও পাতোঁ। চৰকাৰৰ খবৰ ৰাখেনে, দেশৰ খবৰ ইত্যাদি কেতিয়াবা চাইনে, টিভিয়ে পেপাৰে পত্ৰ চাইনে? চাওঁ মাজে মাজে। চাই কেনেকুৱা লাগিছে চৰকাৰখনৰ কাম কাজবিলাক, পচন্দ হৈছে নে নাই? কি কৰি আপুনি গৃহিণী হিচাপে, নহয় জানো, কেনেকুৱা সুবিধাবিলাক পাইছে নে নাই? সুবিধাবিলাক আমি সুবিধা নাই পোৱা, আমাৰ ঘৰত চাওঁ চৰকাৰী চাকৰি আছে যে। তথাপিতো গৃহিণী হ'লে পাকঘৰৰ বিভিন্ন বস্তু কিনা বা বজাৰলৈ যোৱা সেইখিনিতো কাম কৰে চাগে। সেইবিলাক কেনেকুৱা পাইছে? বস্তুৰ দামবিলাক বাঢ়িছে আৰু। চৰকাৰখনৰ কাম কাজখিনি কেনেকুৱা লাগিছে, আপুনি কি ক'ব? চৰকাৰখনৰ কাম কাজখিনি মানে বস্তুৰ দাম বঢ়াৰ পৰা বেয়া লাগিছে আৰু। বেয়া লাগিছে, নহয় জানো, সেইটো কমিলে ভাল হয়। কমিলে ভাল হয়। বিধায়কক কেতিয়াবা দেখিছেনে, বিহপুৰীয়া সমষ্টিৰ বিধায়ক? আমাৰ ইয়ালৈ না, চিনি পায় নে নাপায়? চিনি পাওঁ। চাহ খাই আছে, নহয় জানো, অকণমান তাৰ মাজতে কথাও পাতোঁ, চাহৰ চাহ খোৱাৰ মাজতে কথাখিনি তিতাও হ'ব পাৰে, মিঠাও হ'ব পাৰে, বিভিন্ন ধৰণৰ হ'ব পাৰে। চৰকাৰৰ কথা লাগিছোঁ, খবৰ ৰাখেনে চৰকাৰৰ কাম কাজ, জনপ্ৰতিনিধিৰ কাম কাজ এইবিলাক? ক'ব গ'লে জনপ্ৰতিনিধি আজিলৈকে আমাৰ ইয়ালৈ অহা নাই। আপোনাৰ বিহপুৰীয়া সমষ্টি, আমাৰ অমিয় ভূঞা ডাঙৰীয়া বিধায়ক, আজি আপোনাৰ দুবছৰ গ'ল না দেখা, আমি সাক্ষাৎ দেখা নাই। ইলেকশ্যনৰ সময়ত আহিছিলেনে? আহিছে, তেতিয়া ভোট দিছে। তাৰপিছত কাম কাজবিলাক কেনেকুৱা পাইছে তেওঁ? কাম কাজবিলাক মানে আমাৰ এইটো ইয়াতো তেনেকৈ কাম হোৱা নাই, আৰু যিখিনি আঁচনি তেখেতলোকে বনাইছে, ৰূপায়ণ কৰিছে, যি পাব লাগে তেখেতলোকে নাই পোৱা। আজি আমাৰ ইয়াতে বহুখিনি মহিলা আছে,
বিধৱা তেখেতলোকে আঁচনি পাব লাগে, যিটো আপোনাৰ অৰুণোদয়কে ধৰি লওক অন্যান্য আঁচনিবিলাক সেইবিলাক পোৱা নাই। আৰু আপোনাৰ ধৰি লওক চবতকৈ মাধ মাৰ দিছে আপোনাৰ মূল্যবৃদ্ধি, মূল্যবৃদ্ধি প্ৰত্যেকটো বস্তু আপোনাৰ দৈনন্দিন জীৱনত প্ৰয়োজনীয় প্ৰত্যেকটো বস্তুৰ মূল্যবৃদ্ধি। হয় হয়, মূল্যবৃদ্ধিয়ে সকলোকে কোঙা কৰিছে। এয়া আছিলে বিহপুৰীয়া সমষ্টিৰ অন্তৰ্গত মতীয়া গাঁৱৰ ৰাইজৰ কথা। এইবাৰ অন্য এখন গাঁৱলৈ যাবলৈ মই যত্ন কৰিম আৰু নিউজ 18 অসম নৰ্থ ইষ্টৰ যি বিশেষ অনুষ্ঠান চাইকেল নহয় টিলিঙা, সেই অনুষ্ঠানটোৰ জৰিয়তে আজি মই লখিমপুৰ জিলাৰ বিহপুৰীয়া সমষ্টিৰ অৰঙে দৰঙে ঘূৰি ৰাইজৰ মনৰ বাৰ্তা ল'বলৈ যত্ন কৰিম। বাইদেউ মাছৰ পৰা আহিলে, মাছ পালা নাই? মাছ পালা নাই, ৰ'বচোন ৰ'ব কথা পাতোঁ, কথা আহক। মাছ ধৰিবলৈ যাওঁ, বুজিছোঁ মাছ ধৰিবলৈ যায়। আজি চাগে ভালকৈ এসাঁজ খাব ৰাতি, নহয় জানো? খাব ক'ত ধৰিবগৈ? এই নদীত, নদীত নদীত ধৰিবলৈ পাতি লওঁ দেই। কথাটো মানে চৰকাৰৰ কাম কাজবিলাক কেনেকুৱা পাইছে আপোনালোকে, ভাল পাইছেনে বেয়া পাইছে? এতিয়া চৰকাৰে সিফালে আহে নাই আমাৰ সিফালে, গাঁৱৰ কাম কাজ হৈছেনে নাই? সেইটো এটা গাঁৱত ক'ত কাম কৰিব, কোনে কৰিছে কৰা নাইয়ে, দেখাই নাই আমি। আপোনালোকৰ সুবিধাবিলাক আপোনালোকে পাইছেনে নাই? নাই নাই পোৱা নাই। সুবিধা দিছেনে পাইছেনে নাই? পোৱা নাই, নাই পোৱা, একোৱে পোৱা নাই। আহি আহি বিহপুৰীয়া সমষ্টিৰ এইবাৰ মদাৰগুৰি গাঁৱত মই উপস্থিত হৈছোঁ আৰু ইতিমধ্যে তিনিখন গাঁও ঘূৰিলোঁ, বৰবালি, মতীয়া আৰু শেহতীয়াকৈ আহি এয়া মদাৰগুৰিত উপস্থিত হৈছোঁ। এইবাৰ মদাৰগুৰিত মই কেইগৰাকীমান বাইদেউ লগ পাইছোঁ, তেওঁলোকৰ লগত কথা পতাৰ যত্ন কৰিম। বাইদেউ ভালে আছে? কি গা বেয়া নেকি আপোনাৰ? হয় গা বেয়া আছে। কি হৈছে? জ্বৰ, পানী লগা, কাহ। দৰৱ পাতি খাইছেনে? খাই আছো। দৰৱ কিনি খাইছেনে হস্পিটেলৰ খাইছে? হস্পিটেলৰ পৰা খাইছো। হস্পিটেলত ফ্ৰী দৰৱ ভালকৈ দিছে? দিছে। সকলোখিনি বিচৰাখিনি পাইছে? সকলোখিনি পাইছো। বাকী তেতিয়াহ'লে চিকিৎসা সেৱাটো ভালেই পাইছে চৰকাৰ? ভালেই পাইছো। আৰু অন্যান্য যিবিলাক কথা ধৰক ঘৰত পানী যোগান, গাঁৱৰ ৰাস্তাটো, সেইখিনি কেনেকুৱা পাইছে, এইবিলাক ভাল হৈছেনে? ঘৰৰ পানী যোগানটো পাই আছোঁ আৰু বৰ্তমান, কিন্তু চৰকাৰ ফালৰ পৰা প্ৰথমতে শুনিছিলোঁ ফ্ৰী বুলি, এতিয়া আকৌ আহি পেলাই পইচা তুলিবলৈ লৈছে আৰু। পইচা তুলিবলৈ লৈছে? কি ক'ব যে চৰকাৰখনে যিখিনি কাম কাজ, আপোনালোকৰ যিজন জনপ্ৰতিনিধি MLA সেইজনৰ কাম কাজ গোটেইখিনি মিলাই আপুনি ব্যক্তিগতভাৱে সুখী নে সন্তুষ্ট নহয়? মই সন্তুষ্ট নহয়। কিয়? কাৰণ এতিয়া তিনিবাৰলৈকে আমাৰ ঘৰত তিনিবাৰকৈ ঘৰৰ নাম আহিলে, এতিয়ালৈকে একোৱেই হোৱা নাই। মই মানুহজনে যিজন অমিয়া কুমাৰ ভূঞা, তেখেতে আহি ভালকৈ চাবহি লাগে কোনে কোনে পাইছে কোনে কোনে পোৱা নাই, নিজেতো চাব লাগে। ইয়াত এতিয়া কোনোবাই কোনোবাই পাইছে, নামটো আহিছে, নামটো কাটি দিছে, তেখেতেতো গম পোৱা নাই পাইছে নে নাই পোৱা, নিজে এবাৰ আহি চাবহি লাগে। মই সেইটোৱে জানো। আহি আহি এইবাৰ মই বৰবালি আদিবাসী গাঁৱত উপস্থিত হৈছোঁহি। ভাল আছেনে স্বাস্থ্য পাতি? ঠিকে আছে, ঠিকে আছে ছাৰ, ঠিকে আছে। হয় বাৰু, এটা কথা জানিবলৈ আহিলোঁ মই আপোনালোকৰ, যে এখন যিহেতু আদিবাসী গাঁও, আদিবাসীসকলৰ কাৰণে চৰকাৰে বহুত সুবিধা দিছোঁ বুলি কৈ থাকে, নহয়নে? বা ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে বিশেষ বৃত্তি, বা আদিবাসীসকলৰ কাৰণে IBSৰ ব্যৱস্থা, সেইবিলাক আপোনালোকে পাইছেনে নাই? সেইবিলাক ছাৰ আমি বৰ্তমান ইমান পোৱা নাই, কিন্তু স্কুলত যিবিলাক দি আছে সেইবিলাকে গম পাওঁ আৰু। সেইবিলাক গম পায়? হয়। আপোনালোকৰ যিজন বিধায়ক, সেই বিধায়কজনৰ কাম কাজ কেনেকুৱা পাইছে? আজিলৈকে বিধায়ক মহোদয় আমাৰ সন্মুখীনেই হোৱা নাই। ব্যক্তিগতভাৱে আমি চৰকাৰী সাহায্য হিচাপে চাউল 15 কেজি বাহিৰে আমি একো পোৱা নাই, আৰু বিশেষকৈ আমি একেবাৰে ভূমিহীন বুলি ক'লেও বেয়া নহয়, মাত্ৰ মাটি এবিঘা আমাৰ বাৰী মাটিখন। এতিয়া দুখীয়াতকৈ ধনী মানুহে বেছি পোৱা দেখিছোঁ, দুখীয়া মানুহে কম পায়। আজি এই আমাৰ আদিবাসী মানে কেলেংকাৰী হৈছে নেকি কামবিলাকত? কেলেংকাৰী হ'ব লাগিব, নহ'লে কেনেকৈ হ'ব? কেলেংকাৰীটো দেখা দেখি হৈছে, পকা ঘৰ আইৱে ঘৰ তিনিটালৈকে পাইছে, দুটালৈকে পাইছে, নোপোৱা এটা আমি আজিলৈকে নাই। ঘৰ বাৰু নাপালে, গাঁৱৰ বাট পথবিলাক বনাইছে? বাট পথ এতিয়া আপোনালোকে আহিছে নিজে দেখিছে, বেমাৰী এটা নিবলৈ হ'লে এই আমাৰ কালভাৰলৈকে বেমাৰীটো ভাৰ পাতি নিব লাগে, 1-0 এখন মাতিলে ইয়ালৈ নাহে, নোসোমায়। মানে বাট পথৰ অৱস্থাও বেয়া, অৱস্থা সেয়া। কালভাৰটো বনালে যে পৰ্বত আকাৰ কৰি এতিয়া বাকী মাটি আৰ্থ ফিলিঙৰ কাম একো নকৰিলি। ধন্যবাদ, এয়া গণ্ডগোল কিছু হৈছে, এয়া মই আজি জনাবলৈ যত্ন কৰিলোঁ আমাৰ দৰ্শকসকলক। লখিমপুৰ জিলাৰ বিহপুৰীয়া সমষ্টিৰ একেবাৰে যিসকল ভিতৰুৱা গঞা আছে তেওঁলোকৰ মনৰ ভাৱ জনাবলৈ যত্ন কৰিলোঁ আৰু আমাৰ এই বিশেষ অনুষ্ঠান নিউজ 18 অসম নৰ্থ ইষ্টৰ চাইকেল নহয় টিলিঙাৰ জৰিয়তে। ধন্যবাদ।